অসম সকলো প্ৰতিভাৰে ভৰি আছে আমাৰ জন্মভূমি অসম। আমি চিনাকি কৰি দিব বিচাৰিছোঁ অসমৰ চুকে কোণে লুকাই থকা সুপ্ত প্ৰতিভাবোৰ। মাথো লাগে সমূহ অসমবাসীৰ মৰম আৰু আশীৰ্বাদ। নমস্কাৰ, মই মনোজ গগৈ। ক্ৰিয়েশ্যন মোশ্যন পিকচাৰে পোন প্ৰথমবাৰৰ বাবে যিটো অনলাইন যোগে এণ্টাৰটেইনমেণ্ট কম্পিটিশ্যন পাতিছিল, ৰিটাৰ্ণটো শেষ হৈছে, এতিয়া ৰিটাৰ্ণটো আৰম্ভ হৈছে। আৰু যদি আমাৰ চেনেলটো আপুনি প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে আইকন বেলটো বজাব নাপাহৰিব। আইকন বেলটো বজোৱাৰ লগে লগে বিভিন্ন প্ৰতিভাৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। গতিকে আহক আজিৰ প্ৰতিযোগিতাত যাওঁ। Thank you.
আজি অনুষ্ঠানটো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব। আমি আৰু বিভিন্ন প্ৰতিভালৈ আহি থাকিম, গতিকে চাই থাকিব ক্রিয়েশ্যন মোশন পিকচাৰ। ধন্যবাদ।